নমস্কাৰ আমাৰ বিপুল বৰমনে এটা খেলৰ ভাল খবৰ দিবলৈ ওলাইছো আমাৰ দৰ্শকক এইটোৱেই যে অহা 23 ছেপ্টেম্বৰৰ পৰা চীনৰ আন এখন মূল চহৰ যে হংজাউত 8 অক্টোবৰলৈকে এছিয়ান গেমছ অনুষ্ঠিত হ'ব ঊনবিংশতিতম এই এছিয়ান গেমছ আৰু এই এছিয়ান গেমছলৈ ভাৰতৰ পুৰুষ দলৰ লগতে মহিলা দল দুয়োটা দলে কোৱালিফাই কৰিছে গতিকে ভাৰতীয় পুৰুষ দলৰ নেতৃত্ব লৈ সুনীল ছেত্ৰী আৰু আচলত আমাৰ মণিপুৰৰ খেলুৱৈ তেওঁ মহিলা দলৰ নেতৃত্ব লয় গতিকে দুয়োটা দলক ইতিমধ্যে ভাৰতবৰ্ষৰ ক্ৰীড়া মন্ত্ৰণালয় আমাৰ ক্ৰীড়ামন্ত্ৰী অনুৰাগ ঠাকুৰ তেখেতে শুভেচ্ছা জ্ঞাপন কৰিছে আৰু দুদিনমান পিছত সম্বৰ্ধনা সভা আৰু এখন অনুষ্ঠিত হ'ব গতিকে এটা কথা চাওক আমাৰ 1951ত যেতিয়া এছিয়ান গেমছৰ হিষ্ট্ৰীত ফাৰ্ষ্ট টাইম গেমছ অনুষ্ঠিত হৈছিলে তেতিয়া আমি গোল্ড মেডেল পাইছিলোঁ নতুন দিল্লীতে হৈছিলে তাৰপিছত 1962ত তেতিয়া ইণ্ডোনেছিয়াৰ ৰাজধানী জাকাৰ্টাত আমি যি এছিয়ান গেমছ হৈছিলে তাত গোল্ড মেডেল পাইছিলোঁ ভাৰতীয় পুৰুষৰ দলটোৱে আৰু 1970ত যেতিয়া থাইলেণ্ডত এছিয়ান গেমছ হৈছিলে তাত আমি ব্ৰঞ্জৰ পদক পাইছিলোঁ সেইবাৰ ভাল খবৰ যে অসমৰ উলুবাৰী আমাৰে জোঁৱাই আমাৰ আব্দুল লতিফ তেখেতে তাত সেই দলৰ এজন সদস্য আছিলে ব্ৰঞ্জৰ পদক এটা এতিয়াও উলুবাৰী বাসগৃহত আছে অৱশ্যে তেখেতে আমাৰ মাজৰ পৰা যোৱা বছৰ আঁতৰি গৈছে তেখেতে এখন এগৰাকী সফল খেলুৱৈ আছিলে এটা সময় আছিলে যে 1950ৰ পৰা 70লৈকে আমি গোটেই বিশ্ব ফুটবলত বা আমাৰ এছিয়ান ফুটবলত আমি দপদপাই আছিলোঁ কিন্তু সেই যিটো আমাৰ হেৰুৱা গৌৰৱ উজ্জ্বল দিনটো আমাৰ সেই গৌৰৱ উজ্জ্বল দিন আমি হেৰাই পেলাইছিলোঁ নাছিলে কিন্তু শেহতীয়াভাৱে এতিয়া আমি দেখিছোঁ যে পুনৰ আমাৰ ভাৰতীয় ফুটবলে ভাল খেল দেখুৱাবলৈ সক্ষম হৈছে এতিয়া পুৰুষৰ দল সুনীল ছেত্ৰী সৌ সেইদিনা ছাব গেমছত যেনেধৰণে আমি চেম্পিয়ন হ'লোঁ তাৰপিছত এতিয়া গেম এছিয়ান গেমছৰ কাৰণে কোৱালিফাই মহিলা দলটোৱে আচলতাৰ নেতৃত্বত কোৱালিফাই কৰিছে গতিকে পুৰুষ মহিলা দুয়োটা দলক আমি এইবাৰ হংজাউত দেখা পাম 23 ছেপ্টেম্বৰৰ পৰা 8 অক্টোবৰলৈকে 29তম এই এছিয়ান গেমছ গতিকে সেই এছিয়ান গেমছলৈ মই পুৰুষৰ আৰু মহিলাৰ ফুটবল দলৰ কথা ক'লোঁ সমান্তৰালকৈ এটা কথা নক'লে ভুল হ'ব যে আমাৰ অসমৰ 4গৰাকী খেলুৱৈ এই পৰ্যন্ত এই গেমছলৈ যোগ্যতা অৰ্জন কৰিছে সেই 4গৰাকী খেলুৱৈ হ'ল শিৱ থাপা লাভলীনা অস্মিতা চলিহা আৰু শিৱাংগী শৰ্মা আমাৰ শিৱ থাপাই ক্ৰমাগত তৃতীয়বাৰৰ বাবে এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিছে ইয়াৰ আগত 2014 চনৰ ইঞ্চিয়নত 2018 চনত ইণ্ডোনেছিয়াৰ জাকাৰ্টাত আৰু এইবাৰ হংজাউত তিনিবাৰ এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিলে পোন প্ৰথমবাৰৰ বাবে এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিছে অলিম্পিকৰ পদক বিজয়ী লাভলীনা বৰগোহাঁই ঠিক তেনেকৈ আমাৰ শিৱাংগী শৰ্মা ফ্ৰী ষ্টাইলৰ ৰাণী তেওঁ ফাৰ্ষ্ট টাইম এইবাৰ এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিছে আৰু অস্মিতা চলিহাই যোৱাবাৰ খেলিছিলে এইবাৰ দ্বিতীয়বাৰৰ বাবে তেখেতে এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিছে গতিকে আমাৰ শদিয়াৰ পৰা ধুবুৰীলৈ সকলোৱে আশা কৰিছে যে এই 4গৰাকী খেলুৱৈ পদক অৰ্জন কৰক আৰু 2-3গৰাকী খেলুৱৈ আপ্ৰাণ চেষ্টা অব্যাহত ৰাখিছে এই এছিয়ান গেমছত যোগ্যতা অৰ্জনৰ বাবে কিন্তু আমাৰ ভাৰতবৰ্ষৰ দ্ৰুততম মানৱ যি আমাৰ তিয়কৰ ল'ৰা অম্লান বৰগোহাঁই তেওঁ মাইক্ৰ'ছেকেণ্ডৰ বাবে তেওঁ যোগ্যতা অৰ্জন কৰিব পৰা নাই এতিয়াও তেওঁ যোগ্যতা অৰ্জনৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে আনহাতে বক্সিং ইণ্ডিয়া আমাক জনাইছে যে যদি আমাৰ শিৱ থাপা বা লাভলীনাই গ'ল্ড মেডেল পায় তেতিয়াহ'লে তেওঁলোকে ডিৰেক্টলি অহা 24 চনত যি পেৰিছত এছিয়ান গেম পেৰিছত যে অলিম্পিক গেমছ হ'ব 2024 চনত তাৰ বাবে যোগ্যতা অৰ্জন কৰিব গতিকে আমি আশা কৰিছোঁ যে ভাৰতবৰ্ষলৈ এছিয়ান গেমছৰ জৰিয়তে শিৱ আৰু লাভলীনাই স্বৰ্ণ পদকেৰে পেৰিছ অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰক গতিকে এই মুহূৰ্তত গোটেই এই যিহেতু 55টা দিন আৰু বাকী আছে 23 ছেপ্টেম্বৰৰ পৰা 8 অক্টোবৰলৈকে চলিব এছিয়া মহাদেশৰ সৰ্ববৃহৎ ক্ৰীড়া মহোৎসৱ মহাযুদ্ধ আৰু ইয়াৰ বাবে আমাৰ প্ৰস্তুতি চলিছে যোৱাবাৰ আমাৰ 5গৰাকী অসমীয়া খেলুৱৈ এই এছিয়ান গেমছত আছিলে এইবাৰ এই পৰ্যন্ত 4গৰাকী খেলুৱৈ আৰু 2-4গৰাকী খেলুৱৈ যোগ্যতা অৰ্জনৰ সম্ভাৱনা আছে গতিকে আমাৰ দলটোৱে ইতিমধ্যে সাঁতোৰবিদসকলে নতুন দিল্লীত অনুশীলন চলাই আছে আৰু অস্মিতা চলিহাই তেওঁ অনুশীলন চলাই আছে বাংগালুৰুত আৰু আমাৰ যি দুগৰাকী বক্সাৰ তেওঁলোকে পাতিয়ালাত তেওঁলোকে অনুশীলন চলাই আছে গতিকে 4গৰাকী খেলুৱৈ সফল হওক আৰু পুনৰ এবাৰ কৈছোঁ যে আমাৰ মিজোৰামৰ পৰা একেবাৰে কাশ্মীৰলৈকে সকলোৱে আশা কৰিছে যে আমাৰ পুৰুষ দলটোৱে সেই যে 1951 বা 62ত এছিয়ান গেমছৰ গ'ল্ড মেডেল পাইছিলে ঠিক তেনেধৰণে এইবাৰ এছিয়ান গেমছতো তেওঁলোকে মেডেল পাওক এই কথাটোৱে সকলোৱে আশা কৰিছে গতিকে এই মুহূৰ্তত আমি ক'ব লাগিব যে এইখিনি এটা আমাৰ খেলৰ কাৰণে ভাৰতবৰ্ষৰ ভাল খবৰ গতিকে আশা কৰিছোঁ যে এছিয়ান গেমছেই হওক বা অন্যান্য যিখিনি খবৰ আহি থাকে সেই খবৰখিনি আমাৰ দৰ্শকক মই আমি প্ৰতি মুহূৰ্ততে আমি জনাই থাকিম থেংক ইউ